নমস্কাৰ আৰু মই একদম প্ৰাথমিক বিদ্যালয়ত 9000 নাহনি এখন বিদ্যালয়লৈ আহিছিলোঁ আৰু মনোজ কুকাইদেউৰ তেখেতৰ নাহনি কলা কেন্দ্ৰৰ যোগেদি নিমন্ত্ৰণ ৰক্ষা কৰি আজিৰ দিনটো শুভাৰম্ভ কৰিবলৈ আহিছোঁ আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকলক ইমানেই পিছপৰা আছিল আৰু সেই ছাত্ৰ ছাত্ৰীসকলক মানে উদ্ধাৰ কৰা নিচিনাই হৈছে কাৰণ আগতে এই ঠাইডোখৰ একেবাৰে সামান্য থকাৰ উপৰিও মানে একেবাৰে পিছপৰা অঞ্চল আছিল আৰু একেবাৰে নজনা আছিল তথাপি সেই যোগেদি মই মনোজ কুকাইদেউ মাতিলে আহিলোঁ আপোনালোকৰ এই গাঁওখনলৈকে আৰু চাওঁ কিমানখিনি পাৰোঁ আগবঢ়াই দিবৰ কাৰণে চেষ্টাটো চলাম আৰু ইয়াত দেখিছোঁ প্ৰায় ছাত্ৰ ছাত্ৰী 30জনমান আছে বুলি কৈছে আৰু সেই গতিকে অনলাইন স্কুলত আহি কিনে দেখিলোঁ আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত নতুন নতুন ছাবজেক্ট লৈ আমি শিকাই যাবলৈ চেষ্টা কৰিম।